হাই ফ্ৰেণ্ডছ খবৰ ভাল নাই আপোনালোকৰ আজি মানে কি হ'ল এজন বন্ধুক লগ পালোঁ আজি বহু বছৰৰ মূৰত ক'ব লাগিলে প্ৰায় তিনিবছৰমান হ'ব লগ পাই আমাৰ মানে কথা বতৰা হ'ল চাহপানী খালোঁ চাহপানী খোৱাৰ পিছত মানে কিবা অলপ মানুহজন টেনশ্যনত আছিল টেনশ্যনত আছিল আৰু মোক হঠাৎ মানে কথা নাই বতৰা নাই মানে কৈয়ে পেলালে যে বন্ধু এটা কথা সুধোঁ তোমাৰ মনটোত বুকি কি কথা যে তেওঁ সুধিলে কি যে বয় ফ্ৰেণ্ড বা গাৰ্লফ্ৰেণ্ড এইটো থকাটো উচিত নে অনুচিত মই আৰু তেতিয়া ক'লোঁ কি হ'ল বন্ধু কি ধৰণৰ প্ৰশ্ন সুধিছে এইটো নহয় বন্ধু মই মানে চিৰিয়াছলি সুধিছোঁ আপুনি কওকচোন থকাটো ভালনে বেয়া তেতিয়া মই আৰু ক'লোঁ আচ্ছা হ'ব দিয়ক মোৰ কথাটো বাদ দিয়ক প্ৰশ্নটো যিহেতু আপুনিয়ে সুধিছে আপুনিয়ে কওক তেতিয়া কৈছে কি এইবিলাক বেয়া একদম বেয়া বস্তু এইবিলাক মোৰ লাইফ বৰবাদ হৈ গ'ল মানে আগৰ পৰাই এনেকুৱা পৰীক্ষা আহিলে ইফাল সিফাল ঘূৰাব লৈ যাব লাগে পৰীক্ষাৰ আগত কাজিয়া হ'ব মাইণ্ডটো বেয়া হয় পৰীক্ষা বেয়া হয় আৰু আজি কি হ'ল আজি বিচ্ছেদ আজি মোক মানে ভাল নাপায় বোলে ভাল এটা মানে ভাল ল'ৰা এজন পাইছে এতিয়া বোলে সি মানে তাই মোক ভাল নাপায় তেতিয়া মই ক'লোঁ বন্ধু তোমাৰ জীৱনৰ ক্ষেত্ৰত এইটো ঘটিছে সেইকাৰণে তুমি ডেফিনেটলি বেয়া ক'বাই এইটো বেয়া নাপাবা মই কোৱা কাৰণে এতিয়া কাৰোবাৰ কাৰণে ভালো হ'ব পাৰে কাৰোবাৰ কাৰণে বেয়াও হ'ব পাৰে এইটো মানে নিৰ্দিষ্ট ইয়াৰ কোনো নিয়ম নীতি নাই যে এইটো হ'লে ভাল এইটো থাকিলে ভাল বা এইটো থাকিলে বেয়া সেইটো কোনেও ক'ব নোৱাৰে তেতিয়া নহয় বন্ধু কোৱাচোন তোমাৰ মন্তব্যটো কি মই আৰু তেতিয়া অলপ বেয়া লাগিল যেনিবা যিহেতু তাৰ ব্যক্তিগত জীৱনৰ লগত জড়িত এটি প্ৰশ্ন কিন্তু সেই বুলি তেওঁৰ মানে কাৰণে যে তেওঁৰ সপক্ষে মই প্ৰশ্নৰ উত্তৰটো দিম সেইটো কথাও নহয় তেতিয়া মই ক'লোঁ বন্ধু মই মোৰ মোৰ যিখিনি মন্তব্য সেইখিনিহে ক'ম কিন্তু তুমি বেয়া নাপাবা এতিয়া মই ক'ব বিচাৰোঁ যে লাভ ইজ গ্ৰেট প্ৰেম মহান প্ৰেমক মানে কোনেও নিন্দা দিব নোৱাৰে কিন্তু কথাটো হ'ল কিছুমান কণ্ডিশ্যনৰ ওপৰত নিৰ্ভৰ কৰে ধৰি লোৱা প্ৰেমৰ সম্পৰ্কটো এতিয়া মই জনামতে তুমি যিটো কৈছা তোমাৰ প্ৰেমৰ সম্পৰ্ক আজি মানে আজিৰ তাৰিখত সাত বছৰ ছ' মই এইটো ক'ব বিচাৰোঁ যে প্ৰেমৰ সম্পৰ্কটো আচলতে বেছি দীঘলীয়া হ'ব নালাগে যাতে বেছি দীঘলীয়া নহয় সেইটোৰ কাৰণে লক্ষ্য ৰাখিব লাগে কাৰণ বেছি দীঘলীয়া হ'লে এই আপোনাৰ নিচিনাকৈ থাৰ্ড পাৰ্চন অৰ্থাৎ তৃতীয় পুৰুষ বা আন এজন ব্যক্তি নিশ্চয় সেই সম্পৰ্কত সম্পৰ্কৰ মাজত সোমায় এইটো সাধাৰণতে দেখা যায় আৰু স্পেচিয়েলি যদি সেই তৃতীয় পুৰুষজন যদি মানে দেখাই পৰাই শুনাই ঘৰে দুৱাৰে যদি শক্তিশালী হয় অৱস্থা ভাল হয় তেতিয়াতো আৰু সম্পৰ্কত মানে বিসংগতি হোৱাটো প্ৰায় দেখা যায় আৰু সেই মুহূৰ্তত যদি প্ৰেমিকৰ যদি মানে ঘৰৰ অৱস্থা বা তাৰ যিটো অৱস্থা যদি তুলনামূলকভাৱে সেইজন ব্যক্তিতকৈ অলপ নিম্নমানৰ হয় তেনেহ'লে সাধাৰণতে এনেকুৱা হোৱা দেখা যায় চব প্ৰেমৰ সম্পৰ্কটো বেছি দীঘলীয়া হ'ব নালাগে আৰু মানে প্ৰেমৰ পিছৰ ষ্টেপ অৰ্থাৎ বিবাহ বিবাহটো কিন্তু হ'ব লাগে মানে মই ক'ব বিচাৰিছোঁ প্ৰেম কম সময়ৰ ভিতৰত কৰক আৰু বিয়া পাতক কিন্তু এইটো অৰ্থই মানে এনেকুৱা নহয় যে এৰেঞ্জ মেৰেজত যে মানে বিয়া পাতিলে যে কিবা অসুবিধা হ'ব বা সিহঁতে যে সুখী নহয় সেইটো মই ক'ব বিচৰা নাই আচ্ছা আৰু এটা কাৰণ কি প্ৰেমক মই ছাপৰ্ট কৰোঁ এটা কাৰণত ধৰি লোৱা আপুনি একদম উপযুক্ত আপোনাৰ বয়স উপযুক্ত আপুনি এজন স্বাৱলম্বী ব্যক্তি আৰু আপুনি বিবাহৰ কাৰণে ৰেডি আপুনি এতিয়া কি কৰিব আপোনাৰ যিহেতু প্ৰেমিকা নাই আপোনাক আপোনাক এগৰাকী কইনা লাগিব ধুনীয়া ছোৱালী লাগিব কিন্তু এই ক্ষেত্ৰত দেখা যায় বহুত অসুবিধা হয় তেওঁৰ যিহেতু সকলো আছে নিশ্চয় সেইজন ব্যক্তিয়ে এজনী ধুনীয়া ছোৱালী নিশ্চয় বিচাৰিব কিন্তু সাধাৰণতে দেখা যায় বৰ্তমান যুগত যিখিনি ধুনীয়া ছোৱালী আছে সেইখিনি কিন্তু আগতেই বুকিং হৈ যায় অৰ্থাৎ বেছিভাগৰে বয়ফ্ৰেণ্ড থাকেই গতিকে তেনে ক্ষেত্ৰত আপুনি ধুনীয়া ছোৱালী এজন এজনী সহজতে বিচাৰি পোৱাটো কিন্তু ইমান সহজ কথা নহয় ছ' আপুনি কইনাই বিচাৰি বিচাৰি ভাগুৰি পৰিবও পাৰে চ' গাৰ্লফ্ৰেণ্ড থকাটো মই এই ক্ষেত্ৰত উচিত বুলি ভাবোঁ ঠিক সেইদৰে বয়ফ্ৰেণ্ড থকাটো মই ছাপৰ্ট কৰোঁ সাধাৰণতে দেখা যায় যিসকল ধনী চহকীঘৰৰ গাৰ্জিয়ান মানে বা কিছুমান এনেকুৱা গাৰ্জেন আছে যিসকলে নিজৰ ছোৱালীজনীক এজন উপযুক্ত মানে ল'ৰাৰ হাতত নিজৰ ছোৱালীক অৰ্পণ কৰিব বিচাৰে আৰু সেইটো স্বাভাৱিক কথা সেইটো বিচাৰিবই কিন্তু কথাটো হ'ল কি সেই ব্যক্তিজন অৰ্থাৎ দৰাৰ ৰূপত বা জোঁৱাইৰ ৰূপত যিজন ব্যক্তি আহে বিয়াৰ কাৰণে সেইজন ব্যক্তি কিন্তু দেখাত ধুনীয়া নহ'ব পাৰে হয়তো সেইজন ব্যক্তিৰ বয়সো বেছি হ'ব পাৰে বয়সৰ বহুত মানে ডিফাৰেঞ্চ থাকিবও পাৰে যিটো এই ছোৱালীজনীয়ে পচন্দ নকৰিবও পাৰে কিন্তু পৰিয়ালৰ অৰ্থাৎ মা দেউতাকৰ হেঁচাত সেই ছোৱালীজনী বিয়াৰ কাৰণে সন্মতি দিবলৈ বাধ্য হয় সেইজনী ছোৱালীৰ এনেকুৱা কণ্ডিশ্যন হয় যে সেইদিনাখন যে চাহপানী যিখিনি দিব লাগে জা জলপান সেইখিনি দিবলৈও ইচ্ছা নকৰে যেতিয়া সেই ল'ৰাজনক দেখা পায় অৰ্থাৎ বয়সো বেছি দেখাতো বেয়া মানে তাইৰ মতে আৰু কিন্তু তেনে ক্ষেত্ৰতো সেই ছোৱালীজনী কিন্তু পৰিয়ালৰ প্ৰেছাৰত পৰি বিয়াত বহিবলৈ বাধ্য হয় যিহেতু সেই ছোৱালীজনীৰ হাতত কোনো অপশ্যন নাথাকে গতিকে বিয়া হ'বলৈ বাধ্য হয় আৰু দেখা যায় ইমান সুখী নহয় অৰ্থাৎ মানে মনে নামানিলেও মনে নিবিচাৰিলেও বিয়া হোৱাটো দেখা যায় ছ' এই ক্ষেত্ৰত সেই ছোৱালীজনীক কিন্তু ইমান সুখী হোৱা দেখা নাযায় চ' সেইকাৰণে ছোৱালীৰো বয়ফ্ৰেণ্ড থকাটো মই এই ক্ষেত্ৰত ছাপৰ্ট কৰোঁ কাৰণ প্ৰেমৰ ৰিলেশ্যনশ্বিপটো দুজনৰ মাজত হয় সেই ক্ষেত্ৰত টকা পইচাৰ বাহিৰে সাধাৰণতে ইজনে আনজনক মানে ভাল পাই পেলাই হৃদয় দি পেলাই গতিকে এই ক্ষেত্ৰত মই মানে ছোৱালীৰ ক্ষেত্ৰত বয়ফ্ৰেণ্ড থকাটো ছাপৰ্ট কৰোঁ আৰু ল'ৰাৰ ক্ষেত্ৰত গাৰ্লফ্ৰেণ্ড থকাতো বিচাৰোঁ কেৱল ডিফাৰেঞ্চটো হ'ল কি বেছি দীঘলীয়া হ'ব নালাগে চ' ফ্ৰেণ্ডছ এই বন্ধুজনৰ প্ৰশ্নৰ প্ৰসংগক্ৰমে মই এই কথাখিনি ক'লোঁ আশা ৰাখিছোঁ আপোনালোকৰ ভালেই লাগিছে আৰু যদি বেয়া লাগিছে উপায় নাই যদি ভাল লাগিছে যেই বি চ'ল প্লিজ ছাবস্ক্ৰাইব কৰিব তেতিয়ালৈকে আপোনালোকক ধন্যবাদ জ্ঞাপন কৰিছোঁ থেংক ইউ ফৰ ৱাচিং মাই দিছ ভিডিঅ' আজিলৈ এৰিছোঁ তেনেহ'লে ধন্যবাদ জয় অসম